আহ নমস্কাৰ মই চক্ৰপাণী পৰাশৰ ভিডিঅ'টো ক্লিক কৰাৰ বাবে ধন্যবাদ মই আছো তেজপুৰত আৰু মোৰ লগত আছে এটা বিশেষ পৰিয়াল আৰু সেই পৰিয়ালৰ আহ পুত্ৰ আৰু মই চিনাকি কৰি দিব বিচাৰিছো এয়া মানস কেও আৰু দেউতাৰত দেউতাৰ ফটো আপোনালোকে প্ৰায়ে দেখা পাই থাকে এতিয়া মই সুধিব বিচাৰিছো মহাৰজা কি হয় আৰু আজি মহাৰাজাৰ এই যিখন হোটেল সেয়া অপেনিঙৰ দিন আৰু এটা বিশেষ কনচেপ্ট তেওঁলোকে লৈছে সেই কনচেপ্টটো মোৰ ভাল লাগিছে ইয়াত আহিলে আপোনালোকে ৰজাৰ দৰে আহিব পাৰিব ৰজা খাব পাৰিব মানাচ পোন প্ৰথমে নমস্কাৰ আৰু সকলোকে নিমন্ত্ৰণ জনাইছো মহাৰাজাৰ ফেমিলৈ একচুৱেলি কনচেপ্টটো দাদাৰ আছিলে আৰু সি মানে যেতিয়া মানে অলপ ডাঙৰ হৈছে আৰু সৰুৰ পৰা তেতিয়া মানে সি কৈ থাকে আৰু মই মানে ডাঙৰ হ'লে মহাৰাজাৰ নিচিনা থাকিম মানে তাৰ মানে সপোন আছিলে উচ্চাকাংক্ষী আৰু সেই অনুযায়ী সি বহুত কষ্ট কৰিছে আগতেও মই কৈছোঁ সেইটো আৰু কোনোৱে ক'ব দৰকাৰ নাই গতিকতে আজি তাৰ কষ্টৰ ফল দেউতাহঁতৰ কষ্টৰ ফল মোৰতো বিশেষ একো নাই বাৰু তথাপিতো কষ্টৰ ফল আজি এয়া মহাৰাজা এটা বস্তু কোৱা মহাৰাজাত যিখন বেনাৰ বেনাৰত দেউতা আৰু মাৰ ফটো এই কথাখিনি মোক অকণমান কৈ দিয়া কোনোবা চেলিব্ৰেটিক ৰাখিব পাৰিলা হেতেনে নাই সেইটো কথা নহয় একচুৱেলি আমাৰ কাৰণে আমাৰ মা দেউতাৰ চেলিব্ৰেটি আৰু আমি যিও অনুষ্ঠান কৰোঁ যি নকৰোঁ ক'ৰবাত মই কিবা পাই আহিলেও প্ৰথমতে মই সেইটো শ্ৰেয়টো মা দেউতাকে দিওঁ আৰু যেতিয়া মই কিবা ট্ৰফিও পাই আহোঁ প্ৰথমে দেউতাক দিওঁ দেউতাহোন মানে যিটো সেইটো ফূৰ্তি পায় সেইটো মানে বহুত এটা মানে আমাৰ কাৰণে এটা ডাঙৰ কথা আৰু মই ভাবোঁ যে সকলো মা দেউতা পিতৃ মাতৃ হৈছে আটাইতকৈ ডাঙৰ ভগৱান আৰু একচুৱেলি চাওক বহুতে বহুত কনচেপ্ট ৰাখে কিন্তু আমি মা দেউতাক ৰাখিছোঁ আমাৰ মাজত মা দেউতা সদায় থাকিব মানে মানুহ মৰম খিলেতো সকলোৱে জানে কিন্তু মা দেউতা আমাৰ মাজত এনেকুৱাকৈ জীয়াই থাকিব যাতে আমি সদায় মা দেউতাক আমি লগতেই ৰাখিব বিচাৰোঁ বুলি আৰু মা দেউতা আমাৰ লগত সদায় আছে আমাৰ যি ছাকচেছ হ'ব মা দেউতা আমাৰ লগত থাকিব সঁচাকৈ মা দেউতাক লগত লৈ এই তেওঁলোক আগুৱাই গৈছে দেউতা এটা প্ৰশ্ন সোধো যেতিয়া নিজৰ ফটোখন বেনাৰত ল'ৰা ছোৱালীয়ে লৰাই দুইজন লৰাই আপোনালোকক এ তেনেকৈ ভাবিছে কেনেকুৱা লাগিছে এই মুহূৰ্তত ভাল লাগিছে খুব ভালেই লাগিছে তেওঁলোক অকণমান আৰু আগবাঢ়ি যাওক সেই আশা কৰিছোঁ আৰু ভাল তেওঁলোকে ভালেই ভাবিছে এতিয়া ইয়ালৈ আহিলে মহাৰাজাৰ দৰে কেনেকে খাবলৈ পাব কেনেকে মহাৰাজাৰ দৰে থাকিব ৰজা ৰাণী হৈ গোটেই কাহিনীখিনি মই আপোনালোকক কৈ আছো কিছু সময়ৰ পিছতে ভিতৰলে যাম কেনেকেনো ৰজা মহাৰজাৰ ড্ৰেছ পিন্ধাই দিয়া হব আৰু তাৰ পিছত কেনেকৈ আপোনালোকক সেই ৰজা মহাৰজাৰ দৰে ইয়ালৈ ইয়াত ট্ৰিট কৰা হব এই সকলোবিলাক কথা কৈ আছোঁ ভিতৰলৈ যাম কথা পাতিম আৰু মহাৰজাত সোমোৱাৰ লগে লগে আপোনালোকক দুফালে দুটা দৌৰি আছে বৰ্তমান সময়ত চিকিউৰিটি বুলি ক'ব পাৰে আৰু তেতিয়া যদি দৌৰি বুলি কয় দৌৰি বুলি ক'ব পাৰে এয়া এভাগ দৌৰি সেইফালে এটা দৌৰি এই দুয়োজন দৌৰি ইয়াত থাকিব আৰু তাৰপিছতে ৰাজপ্ৰসাদত সোমাব পাৰিব আৰু এই ৰাজপ্ৰসাদৰ নাম তেওঁলোকে মহাৰজা বুলি দিছে ভিতৰত মহাৰজাও আছে দুখন বিশেষ চকী আছে চকীত বহি আপোনালোকক বেলেগ ধৰণে আপ্যায়ন কৰা হ'ব ইয়াত মহাৰজাৰ ভিতৰত সোমালোঁ এখন ফেমিলি ৰেষ্টুৰেণ্ট আৰু তেওঁলোকে কনচেপ্টটো কিছু পৃথক কৰিছে গোবিন্দ কেও দা দাদা আছে মোৰ লগত আৰু মানসৰ ইয়াৰ ককায়েক একণতে আছে মহাৰাজ মহাৰজা আৰু দুফালে দুখন চকী কি হ'ব আৰু ইয়াত যিখন মেনু আছে মেনুখন যদি মই কৈ দিওঁ আপোনালোকক ইয়াত আপোনালোকে ক'ব পাৰিব যে পোন্ধৰ হাজাৰ নশ নিৰান্নব্বৈ টকাত এটা বিশেষ ট্ৰিট দিবা দিয়া হ'ব আপোনালোকক আৰু সেইটোৰ নাম দিয়া হৈছে হোটেল মহাৰজালৈ স্বাগতম আৰু মহাৰজা থালি এই পোন্ধৰ হাজাৰ নশ নিৰান্নব্বৈ টকাত কি খুওৱা হ'ব মেইনলি মেইনলি মানে পোন্ধৰ হাজাৰ নশ নিৰান্নব্বৈ টকাৰ কথাটো কেনেকুৱা এই কনচেপ্টটো ধৰ যদি কোনোবাই ভাবে যে মানে এদিনৰ কাৰণে এইটো আমাৰ তো দুদিনৰ আগত বুকিং কৰিব লাগিব তো দুদিনৰ পিছত তেওঁ এঘণ্টাৰ আগতে আমাৰ ইয়াত আহিব লাগিব আৰু এই থালিখনত মানে দুজন মানুহক দিয়া হৈছে তো মহাৰাজা আৰু মহাৰাণী দুজনক দিয়া হৈছে ত' কিবা গোটেই পূৰা লোক দিয়া হ'ব তেওঁক মেকআপ কৰা হ'ব ড্ৰেছ পিন্ধোৱা হ'ব প্লাছ মোৰ যি ষ্টাফ থাকিব ষ্টাফেও ড্ৰেছ পিন্ধিব মানে যি ৰজা মহাৰজাৰ দিনত তেওঁক এটা লুক দি পেলাই সেইদিনাখনক সি মোৰ যিমান আইটেম আছে ৰেষ্টুৰেণ্টত ত' চব আইটেমেদি তেওঁক একদম পূৰা ৰজা আৰু ৰাণীৰ হিচাপত মানে আপ্যায়ন কৰা হ'ব মানে এতিয়া এতিয়া কথাটো হ'ল এই কনচেপ্টটো আপোনাৰ কেনেকৈ আহিল মনলৈ আৰু মোক মানচে কৈছে অকণমান যে আপুনিও আগৰ আগৰ পৰা ভাবিছিল যে ৰজাৰ দৰে থাকিম ত' মানচে মানচে কোৱাৰ দৰে কনচেপ্টটো কেনেকৈ আহিল মই অলপ বেলেগ কনচেপ্টটো পাইছোঁ নাই তেনেকুৱা নহয় মানে কি হয় চ' মইতো বহুত মানে ইয়াৰ পৰা উঠা আৰু ত' তেনেকুৱা আগৰ পৰা সৰুৰ পৰা যেনেকৈ দেখোঁ যে মানুহ এটা লাইফ ষ্টাইলটো অলপ বেলেগত থাকে ত' মই তেতিয়াৰ পৰাই ভাবি আছিলোঁ যে মই মানে মোৰ অলপ লাইফ ষ্টাইলটো বেলেগকৈ থাকিম কিবা কৰিম ত' তেনেকে ভাবি থাকোতে সপোন পূৰণ হৈছে আৰু মই সকলো ৰাইজকে মানে এই হেৰিটো মানে দিব বিচাৰিছো মানে সুবিধাছো ত' চবৰে মন থাকে ন কোনোবা ল'ৰা ছোৱালীও মন থাকে যে মা দেউতাক মই আজি ৰজা ৰাণী বনাই চাও ত' কেনেকুৱা তেনেকা সেইটো কাৰণে এইটো কৰা হৈছে আৰু ত' আগৰ পৰাই মোৰ এনেকা এটা ফিল আছিল আৰু হয় কোনসমূহ আহ বিশেষকে অতিথিক আপুনি ইয়ালে মাতিছে হাজবেণ্ড ৱাইফ যিমান বিলাক সকলো যি থাকিব ইউনিক ভাবিছে তেওঁলোকে আৰু মই ভাবো ৰাইজে আদৰি লব এতিয়া আৰু ৰাণী হৈছে এওঁলোক দুগৰাকী কাৰণ পিতৃ আৰু মাতৃ মই ভাবো আপোনাৰ বাবে কি ভাবিলে কি ভাবিলে কি ভাবিছে সিহে জানিব আৰু ভাল পাইছে ভাল পাইছো ভাল পোৱালি ভাল হলে মাকৰ ভাল লাগিব এতিয়া মোৰ এটা অনুৰোধ থাকিব আজি ধৰক আপোনালোক দুজন আহিছে আপুনি ৰাণী এয়া ৰজা চকী দুখন আছে বহি দিয়ক পটককে এই মহাৰজা যিখন নতুনকৈ আৰম্ভ হোৱা হোটেল তাৰ কনচেপ্ট খুব ধুনীয়াকৈ তেওঁলোকে ভাবিছে যে কোনোবা যদি অতিথি আহে তেতিয়াহলে তেওঁলোকক এনেধৰণে ৰজাৰ দৰে আপ্যায়ন কৰা হব আতিথ্য কৰা হব আজি তেওঁলোকে নিজৰ পিতৃ আৰু মাতৃক ইয়ালৈ মাতি আনিছে আৰু বিভিন্নজন আহিছে তেওঁলোকে এটা কথাই কৈছে যে ইয়ালৈ আহিলে এই যিখন মহাৰজা থালি এই মহাৰজা থালিখনৰ বাবে তেওঁলোকক খুব ধুনীয়াকৈ ৰাণীৰ দৰে সজাই লোৱা হব ৰজাৰ দৰে সজাই লোৱা হব লগতে তেওঁলোকক মেকআপো কৰি দিয়া হব আৰু হোটেলত থকা যিসকল আহ ৱেটাৰ থাকিব কুক থাকিব তেওঁলোকেও তেনেধৰণে ৰজা মহাৰজাৰ দৰে ৰজা মহাৰজাৰ দিনত যেনেধৰণে সাজ পোছাক পিন্ধিছিল তেনেধৰণে পিন্ধাই দিয়া হব আজি ভাল লাগিছে দুয়োগৰাকীকে চাওক এতিয়া ৰজা এয়া বাৰু আৰ্টিফিচিয়েল ৰজা কিন্তু সঁচা ৰজা তেখেত পিতৃ আৰু এয়া মাতৃ কেনেকুৱা লাগিছে ফিল্ডটো ভালেই লাগিছে আহিব আহিব কোনোবাই নিজৰ জন্মদিন এনিভাৰ্চাৰী

ৰাণীৰ পিন্ধি পেলাই ো বহুতে বিশেষকৈ তাৰমানে মোৰ ফালৰ পৰা একেষাৰ কথা ক'ব বিচাৰিছোঁ এই লছটোৰ যিজন মালিক গোবিন্দ গাঁও তেখেতে এই নৱ প্ৰজন্মৰ এজন যুৱক হৈ পেলাই পিতৃ মাতৃৰ প্ৰতি যি ভক্তি দেখুৱাইছে সেইটো মানে নথৈ প্ৰশংসনীয় খুৰা মোৰ এটা বস্তু ভাল লাগিলে বেলেগে ধৰক কোনোবা অভিনেতা অভিনেত্ৰীৰ ফটো আৰে মানে নিজৰ মাক দেউতাকৰ ফটো আৰিছে হৰ্ডিংখনত সেইটো এটা ভাল লাগিল বহুত বহুত ভাল লাগিছে আৰু এইটো সকলোৱে অনুকৰণ কৰাটো তাৰমানে প্ৰয়োজন প্ৰয়োজন আৰু আমি অনুৰোধো কৰিছো ইয়াৰ থ্ৰোৱেদিয়ে সকলো ল'ৰা ছোৱালীয়ে পিতৃ মাতৃৰ প্ৰতি এই ভক্তি ভাৱটো ৰাখে কিবা এটা কৈছিলে একেবাৰে শূন্যৰ পৰা হৈছে তেওঁ নিজৰ ভৰিবোৰ নিজে থিয় হৈ পেলাই ইমানখিনি কৰিছে মাক বাপুকৰ শ্ৰদ্ধা বস্তি থকাৰ কাৰণে হয়তো ইমানখিনি মানে কৰিব পাৰিছে আমাৰ মানে অনুমান আৰু ধন্যবাদ খুৰা ধন্যবাদ দাদা আহিবনে ৰজা ৰাণীৰ নিচিনাই আহিম অ

ভাল লাগিছে কেৱল ৰাণী ৰাণী ৰাণীৰ নাম কি পৰিা শইকীয়া ৰাণী পৰিস্মিতা শইকীয়া ডাঙৰ ৰাণী আৰু এইফালে ৰাণী সৰু ৰাণী লজিতা হাজৰিকা ললিতা লজিতা হাজৰিকা টুপিটো কিন্তু ৰজাৰ পিন্ধা হল মানে ধেমালি ধেমালি মাজেৰে কৈ আছো খুব ধুনীয়া এটা পৰিকল্পনা তেওঁলোকৰ আৰু সকলোৱে অকমান ফটো উঠিব পাৰে খাব পাৰে পৰিকল্পনাটো ভাল লাগিছে কেৱল ৰজা আৰু ৰাণী কিয় ৰজা আছে দুগৰাকী বান্ধৱী যদিও আহে সঁচাকে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈছে আচলতে বিভিন্নজন আহিছে আজিৰ দিনটোত এয়া ৰজাৰ নাম কিবা ৰজা একেই আৰু কি ৰজা নামটো নিপন ৰজা নিপন ৰজা নিপন ৰজা আৰু ৰাণী মানে বৌ ৰাণী বৌ ৰজা ৰাণী আহিলে কোঁৱৰ আৰু কুঁৱৰীৰ কাৰণে এখন এখন চকী লাগিব নহলে কোঁৱৰৰ অৱস্থা এনেকুৱা হব ৰজা ৰজা লাগিছে ৰজা হয় সপোন চাব পাৰিম মানে বৌ কেনেকুৱা ৰাণী কেনেকুৱা লাগিছে সকলোৱে ভাল লাগিছে বুলি কৈছে আপোনালোকে ট্ৰাই কৰিব আহিব ভাল পাব

অসুৰ যি নহওক কিন্তু ইয়াত আহি এই পৰিৱেশটো পোৱাটো মজাই বিভিন্ন জন আহিছে আৰু মই ইয়াৰ পৰা যাবগৈ লাগিব কাৰণ যথেষ্ট মানুহৰ সমাগম হৈছে আজিৰ দিনটোতে পিছলে কিবা কি হয় ঠিক নাই ইয়াত ৰজা ৰাণী বহি থাকিব কাষত মিউজিক নহলে জানো হব তাৰ বাবে এটা পুৰণি দিনৰ ৰেডিঅ' ইয়াত তৈয়াৰ সজাই থোৱা হৈছে ৰেডিঅ' বাজেনে বাজে আনিলে ক'ৰ পৰা আপুনি এইটো মই কালেকশ্যন কৰি আনিছোঁ ভৰ্তকৰ দাদা এজনে আনিছে এই ভৰ্তকৰ পৰা আনিছে ভৰ্তকৰ অফিচাৰ এজনৰ পৰা এইটো কিমান পুৰণি ৰেডিঅ' আপুনি ভাবক হয়নে হয় হয় বহুত পুৰণি ব্ৰিটিছৰ দিনৰ হয় ব্ৰিটিছৰ দিনৰ হয় ত' মই মানে এটা কথাই ভাবি আছোঁ যে চবকে মানে পুৰণা ফিল্ডবোৰ দিওঁ নতুনটোতো বহুত কিবা কিবি হৈ গৈছে আৰু সেইটো কাৰণে এতিয়া মানে পুৰণা ফিল্ডবোৰ লওক কোনোবা আহি ৰজা হওক কোনোবাই এইটো চাই পেলাই কিবা এটা ভাবক মানে চবৰে

অঁ লোকেশ্যনটো হ'ল আপোনাৰ কৈছেই পৰাশৰ দ্বাৰাই ঠিকেই কৈছে যেতিয়া আপোনালোকে মিছন চাৰিআলিত পাব মিছন চাৰিআলিৰ পৰা যোনটো বালিপুৰৰ ৰোড আছে বালিমপুৰৰ লখিমপুৰত তাত আহিলে আপোনাৰ এতিয়া যোনটো বাইপাছ আছে সেইটো নহয় আকৌ যোনটো মিছন চাৰিআলি মেইন মিছন চাৰিআলি আছিলে সেইটোৰ পৰা যোনটো আমাৰ বালিপুৰৰ লখিমপুৰত তাত আহিলে অকণমান আহিলে এক ডেৰ কিলোমিটাৰ আহিলে লেফ্ট চাইডে আহিছোঁ মহাৰাজা যিহেতু নাম দিয়া হৈছে নতুন বাইপাছ নহয় পুৰণিক ৰাখিছে আৰু পুৰণি বাইপাছেৰে আহিলে আহিলে আৰু এয়া দেউতা আৰু সেয়া মা

আৰু আহিলে সজাগত ভাল লাগিলে আৰু সকলো আহিব মই সকলোকে নিমন্ত্ৰণ কৰিছোঁ ধন্যবাদ ধন্যবাদ ৰজা ৰাণীৰ কথানো কি ক'ম অসমত বহু ৰজা ৰাণী আছে আমিতো প্ৰজা গতিকে কেতিয়াবা ৰজা হ'বলৈও মন যায় কিন্তু আমাকতো ৰজা হ'ব নিদিয়ে গতিকে এনেধৰণেই কেতিয়াবা ৰজা হ'বলৈ মন যায় আৰু আপোনালোকৰো যদি এনেকৈ কেতিয়াবা প্ৰজাৰ পৰা ৰজা হ'বলৈ মন যায় আহিব ইয়াতে অকণমান সময় পাৰ কৰিব জীৱনটোত অকণমান কেতিয়াবা ফিল হ'ব ৰজা ৰজাৰ ফিল্ড গতিকে মোৰো আজি তেনেকুৱা হ'ল মহাৰজাত মই আহিলোঁ আৰু বিভিন্নজন আহিছে ভাল লাগিছে মই ভাবোঁ কেতিয়াবা এনেকুৱা এটা ফিল্ড ল'বলৈ আপোনালোকো আহিব পাৰে গতিকে ভিডিঅ'টো বেছি দীঘল নকৰোঁ খুব বেছি ভাল লাগিলে সকলোলৈকে মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিসকলে এই অনুষ্ঠানভাগৰ আৰম্ভ কৰিলে বিশেষকৈ মানচক মোৰ বন্ধু আৰু আপোনালোক আহিব বুলি আশা কৰিছোঁ লোকেশ্যন ডেছক্ৰিপশ্যনত সকলোবিলাক তথ্য দি থোৱা থাকিব চাই থাকিব বার্তালপ ধন্যবাদ